সিহঁতক দেখিলে মোৰ বৰ দুখ লাগে। সিহঁতলৈ মোৰ মৰম লাগে, হয়তো সেইবাবেই মোৰ দুখ লাগে। বালিঘৰ সাজিছে, পখিলা খেদি দৌৰিছে, খেলিছে ৰজা ৰাণী খেল। ৰজাই হুকুম দিছে এডিম চিডিম বা, কি হুকুম দিছে এডিম চিডিম বা। সিহঁতেতো বুজি পোৱা নাই জীৱন মানেনো কি। বুজি পোৱা নাই বগাব যে লাগিব কিমান সপোনৰ জখলা। সফলতা পাব, বিফলতায়ো জানো নাচৰিব। সহ্য কৰিব পাৰিবনে সিহঁতে? পাৰিবনে সহ্য কৰিব কাইটীয়া বাটৰ খোজ? সপোনবোৰ দিনবোৰ এনেকৈ গৈয়েই থাকিব, ডাঙৰ হৈও গৈয়েই থাকিব সিহঁত। ভাল মাৰ্কশ্বিটেৰে পাছ কৰিব, হাতত বহু শতাংশৰ ফাইলটো লৈ অফিচে অফিচে হ'ব হতাশ। নিজেই কিবা এটা কৰোঁ বুলিও বেংকৰ লোন বিচাৰি ভাগৰিব। বহুতেই নিশা বন্ধুৰ আড্ডাত বহিব, বতাহত চিগাৰেটৰ ধোঁৱা উৰুৱাব, গিলাচে গিলাচে মদ শেষ কৰিব, আৰু তাৰপিছত পাবনে সিহঁতে কিবা এটা পাৰ্চৰ দুখবোৰ শেষ হ'বনে? ওৰে নিশা বিচনাত বাগৰি বাগৰি এবাৰ হ'লেও চকুহাল জাপ খাবনে? নে সিহঁতেও সেই একেই কামেই কৰিব, যিবোৰ কাম এতিয়া মোৰ বন্ধুবোৰে কৰিছে? আকৌ এখন ফৰ্ম ফিল-আপ কৰিবলৈ দেউতাকৰ আগত হাত পাতিছে, বাইকৰ তেল ভৰাবলৈ মাকৰ বেগ খুচৰিছে, চাবি নোহোৱাকৈ তলাবোৰ খুলিছে, এন্ধাৰ নামিলেই মুখত কলা কাপোৰ বান্ধিছে, আৰু কোনোবাই একো কৰিব নোৱাৰি ডিঙিত ৰছী এডাল বান্ধি বাৰান্দাত ওলমি দিছে।